মহিলা সকলে এই ফর্মখন ফিল কৰোঁতে এমআই স্কোরটো দিব লাগিব আৰু ইয়াত আপোনালোকে দেখা পাই আছে এসএসজি এমআই স্কোর এমআই স্কোরটো যদি আপোনালোকে নিদিয়ে তেতিয়াহলে আপোনালোকে 10000 টকা লাভ নকৰিব গটিকে এমআই স্কোরটো আপোনালোকে কোপৰা কেনেদৰে লাভ কৰিব আজি এইটো ভিডিওত মই আপোনালোকক সবিশেষ তথ্য জনাই দিম সো ভিডিওটো শেষলৈকে চাই থাকিব আৰু এনেকুৱা নতুন ইনফৰমেচনবোৰ বিষয়ে আপোনালোকে আমাৰ চেনেলৰ জৰিয়তে লাভ কৰি থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিবলৈ নেপাহৰিব আপোনাৰ আত্মসহায়ক গোটটোৰ এমআই স্কোরটো কি যদি আপুনি নাজানে প্ৰথমতে আপোনালোকে গুগল ব্ৰাউজাৰটোলৈ যাব আৰু গুগল ব্ৰাউজাৰটোত আপোনালোকে সার্চ কৰিব NRLM NRLM বুলি আপোনালোকে সার্চ কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেচ আহিব ইয়াত প্ৰথমতে আপোনালোকে দেখা পাব NRLM.gov.in এই ৱেবছাইটত আপোনালোকে ক্লিক কৰিব এই ৱেবছাইটত ক্লিক কৰাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা পপআপ মেছেজ আহিব এই পপআপ মেছেজটো ইয়াত আপোনালোকে এটা কাৰ্চিন দেখা পাব এই কাৰ্চিনটোত আপোনালোকে ক্লিক কৰিলেই পপআপ মেছেজটো ক্লোজ হৈ যাব আৰু ইয়াত আপোনালোকে দেখা পাব হোম বটম ডাশবোৰ্ড আৰু ৰিপৰ্ট বুলি এটা বটম পাব সো ৰিপৰ্টত যাব ৰিপৰ্টত যোৱাৰ পিছত ইয়াত আপোনালোকে দেখা পাব এনালাইটিক ৰিপৰ্ট সো ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াৰ তলত দেখা পাব আপোনালোকে ফেডাৰেশ্যন ৰিপৰ্ট সো ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ তিনিটা অপশ্যন খোল খাব প্ৰথম অপশ্যনটো হৈছে V1 প্ৰমোচনেল অফ SHG ফেডাৰেশ্যন দুই নম্বৰ অপশ্যনটোত দেখা পাইছে আপোনালোকে ফেডাৰেশ্যন ডিটেইলছ ৰিপৰ্ট সো এই দুই নম্বৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব ইয়াত আপোনালোকে দেখা পাব ফেডাৰেশ্যন বুলি ইয়াত আপোনালোকে দেখা পাইছে ফাৰ্ষ্ট লেভেল ফেডাৰেশ্যন VO সো ইয়াত আপোনালোকে ফাৰ্ষ্ট লেভেল ফেডাৰেশ্যন VOত আপোনালোকে ৰাখিব ইয়াৰ পিছত আপোনালোকৰ যিটো ষ্টেট হয় ষ্টেটটো ছিলেক্ট কৰিব ইয়াত আপোনালোকৰ ষ্টেট আসামটো ছিলেক্ট কৰিব ছিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব আপুনি কোনখন ডিষ্ট্ৰিক্টৰ বাসিন্দা হয় সেই ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰি ল'ব মই এক্সাম্পল হিচাপে আমাৰ নগাঁও ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিছোঁ ইয়াৰ পিছত আপোনালোকৰ নগাঁও ডিষ্ট্ৰিক্টৰ কোনটো ব্লকৰ অন্তৰ্গতৰ হয় সেই ব্লকটোৰ নাম আপোনালোকে ইয়াৰ পৰা ছিলেক্ট কৰি ল'ব ছিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ যিটো গাঁও পঞ্চায়ত হয় গাঁও পঞ্চায়তটোৰ নাম আপোনালোকে ছিলেক্ট কৰিব আৰু ছিলেক্ট কৰাৰ পিছত তলত দুটা অপশ্যন দেখা পাব চ' প্ৰথম আপোনালোকে ছাবমিট বুটামত ক্লিক কৰিব ছাবমিট বুটামত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব ইয়াত আপোনালোকে দেখা পাইছে VO নেম আৰু ইয়াত আপোনালোকে দেখা পাইছে VO MI স্কোর চ' প্ৰথমতে আপোনালোকৰ গোটটো কোনটো VO অন্তৰ্গতত হয় সেইটো আপোনালোকে চাই ল'ব চাই লোৱাৰ পিছত ইয়াত আপোনালোকক মই এক্সাম্পল হিচাপে দেখাই দিছোঁ আমাৰ ইয়াত যিটো দুই নম্বৰ প্ৰগতি VO চ' প্ৰগতি VOত আপোনালোকে ইয়াত দেখা পাই আছে ৰাইট চিনত নাম্বাৰ অফ মেম্বাৰ SHG ইয়াত আপোনালোকে 22 দেখা পাই আছে মই আপোনালোকক হাইলাইট কৰি দি আছোঁ ইয়াত যিটো আপোনালোকে 22 বুলি এটা সংখ্যা দেখা পাইছে এই সংখ্যাটোত আপোনালোকে ক্লিক কৰি দিব এই সংখ্যাটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ VO অন্তৰ্গতত কিমানটা গোট আছে আত্মসহায়ক গোট সকলোবোৰ আত্মসহায়ক গোটৰ নাম আহিব আৰু যিসমূহ আত্মসহায়ক গোট হয় এই আত্মসহায়ক গোটৰ বেংক একাউণ্টৰ ডিটেইলছ ব্ৰাঞ্চ যিটো MI স্কোৰ হয় ভিলেজখনৰ নাম সকলোবোৰ ডিটেইলছ আহিব আৰু ইয়াত আপোনালোকে দেখা পাইছে এক নম্বৰত CL নম্বৰ দি আছে দুই নম্বৰত দেখা পাই আছে আপোনালোকে SHG নেম চ' আপোনালোকৰ যিটো SHG গোট হয় সেই SHG গোটটোৰ নামটো আপোনালোকে ইয়াৰ পৰা চাই ল'ব এই লিষ্টখনত যদি আপোনালোকৰ SHG গোটটো নাম আছে আৰু ইয়াত আপোনালোকে ৰাইট চাইডে দেখা পাব SHG MI স্কোর চ' ইয়াত আপোনালোকৰ SHG যিসমূহ MI স্কোর হয় MI স্কোরসমূহ আপোনালোকে ইয়াৰ পৰা এনেদৰে উলিয়াই ল'ব ৱেবছাইটো লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি ৰাখিম আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰি পেলাই আপোনালোকৰ MI স্কোরটো এই ৱেবছাইটটোৰ পৰা উলিয়াই ল'বলৈ পাৰিব আৰু যিসকল মহিলাই নিজৰ ফৰ্মখনত MI স্কোরটো কি হয় বিচাৰি পোৱা নাই বা কেনেদৰে লিখিব নিজৰ MI স্কোরটো ক'ত পাব যদি বিচাৰি পোৱা নাই তেওঁলোকক এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও MI স্কোরটো বেছি উলিয়াবলৈ পাৰে চ' আজিৰ ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নেপাহৰিব আজিলৈ ইমানে ধন্যবাদ